এগৰাকী মহিলা বোকা পানী গচকি দিনে নিশাই বৰ্ণাঢ্যৰ ওচৰত হাহু হৈ দেখা দিছে এগৰাকী মহিলাই। ৰেড কাৰ্পেটক লৈ যিমান আলোচনা যিমান সমালোচনা তাৰ মাজত চৰ্চা হবলগীয়া বিষয়বোৰ তল পৰি ৰৈছে নেকি? এগৰাকী মহিলা কোন বাৰু? নিশ্চয়কৈ আপোনাৰ মনত প্ৰশ্ন উদয় হৈছে। বহুতৰ বাবে এইখন অৱশ্যে চিনাকি মুখ। প্ৰতিনিয়ত কাছাৰৰ জনতাৰ সেৱাত মগ্ন এগৰাকী মহিলা কাছাৰৰ জিলা উপায়ুক্ত। কাছাৰৰ জিলা উপায়ুক্ত কীৰ্তিজ্বলি এক আদৰ্শ, এক দৃষ্টান্ত। কোনো বিষয়াক ধমক দি নহয় এইগৰাকী মহিলা চৰ্চালৈ আহিছে বোকা পানী মাটিৰ সৈতে মিলি থকাৰ বাবে। হয়, দেখুৱাব বিচাৰিছো কেইটামান বিশেষ দৃশ্য। মন কৰক এই দৃশ্য, কিদৰে সাধাৰণ লোকৰ দৰেই ব্যস্ত এইগৰাকী মহিলা জনতাৰ বিপদৰ সময়ত কীৰ্তিজ্বলিয়ে সাহস হৈ দেখা দিছে বৰ্ণাঢ্যৰ কাষত। বেয়াক লৈ চৰ্চা এতিয়া বেছি, ভালক লৈ চৰ্চা কম। ভাইৰেল কোনে কৰে একো একোটা বিষয়। আমাৰ ৰুচিবোৰ ক'ৰবাত পাতল হৈছে নেকি? আমাৰ চিন্তা শক্তি হ্ৰাস পাইছে নেকি? নিশ্চয়কৈ সচেতন দৰ্শকৰ কৰণীয় আছে সমাজত। চৰ্চা হওক এইগৰাকী মহিলাৰ বিষয়েও, চৰ্চা হওক এইগৰাকী নাৰীৰ বিষয়ে, যিগৰাকী নাৰীয়ে বিগত এটা মাহ ধৰি ধাৰাবাহিকভাৱে যুঁজ দিছে প্ৰকৃতিৰ প্ৰত্যাহ্বানৰ সৈতে। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।